তোমালোকে এটা গম পাইছাই যে তোমালোকৰ পৰীক্ষাত এতিয়া এমচিকিউ আহিব গতিকে 50% তোমালোকৰ এমচিকিউ আহে গতিকে এমচিকিউবোৰ যিমান সোনকালে তোমালোকে কৰিব পাৰা সিমান বেছি অংক তোমালোকে কৰিব পাৰিবা গতিকে এমচিকিউবোৰ সোনকালে কৰিবৰ কাৰণে তোমালোকে কিছু সৰু সৰু ট্ৰিক জানিব লাগিব এতিয়া তলৰে অংকটো চোৱাচোন গতিকে এই অংকটোৰ উত্তৰ ওলাবৰ কাৰণে তোমালোকে 32 আৰু 43 পূৰণ কৰিব লাগিব এতিয়া আহাচোন এই পূৰণ ফলটো কেনেকৈ শৰ্টকাট কৰিব পাৰি চাওঁ ধৰক এটা সংখ্যা লিখিছোঁ 32 into 43 এতিয়া ইয়াক মই আপোনালোকে কি নৰ্মেলি কি কৰে আগতে এনেকুৱা দুটা লাইনত কৰে এটা এটা লাইনত কেনেকৈ কৰিব পাৰি সেইটো চাওক প্ৰথম কি কৰক এই এককৰ ঘৰ দুটা পূৰণ কৰক 3 দুগুণ 6 তাৰপিছত কি কৰক এনেকৈ ক্ৰছকে পূৰণ কৰক পূৰণ কৰি যোগ কৰি দিয়ক 3 3 গুণ 9 4 দুগুণ 8 9 8 কিমান হ'ব 17 17 7 7 গ'ল 1 এতিয়া এই দুটা পূৰণ কৰক 4 3 গুণ 12 12 1 13